সুপ্রপ্রেম 18 ৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰু এটা ব্ৰেকিং নিউজ এই মুহূৰ্তৰ ৱাজিদ আলী চৌধুৰীক নতুন দায়িত্ব অৰ্পণ কৰাৰ প্ৰস্তুতি চলিছে চৌধুৰীক অৰ্পণ কৰা হ'ব বিৰোধীৰ উপদলপতি দায়িত্ব ৰকিবুল হুছেইনৰ স্থলাভিষিক্ত হ'ব ৱাজিদ আলী চৌধুৰী ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি ভৰত নৰহক দিয়া হ'ব চিফ হুইপ পুনৰ এবাৰ কৈছো ৱাজিদ আলী চৌধুৰীক নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি চলিছে চৌধুৰীক অৰ্পণ কৰা হ'ব বিৰোধীৰ উপদলপতিৰ দায়িত্ব ইয়াৰ পূৰ্বে যিহেতু ৰকিবুল হুছেইন বিৰোধীৰ উপদলপতি আছিল গতিকে স্থলাভিষিক্ত হ'ব এবাৰ ৱাজিদ আলী চৌধুৰী ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি চলিছে ভৰত নৰহক দিয়া হ'ব চিফ হুইপ আকৌ এবাৰ এইখিনিতে জনাই গৈছোঁ যে ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি চলিছে ৱাজিদ আলী চৌধুৰীক যিহেতু উপদলপতিৰ দায়িত্ব দিয়াৰ এটা প্ৰস্তুতি চলিছে গতিকে কিছু সাল সলনি কথা আহি পৰিছে এতিয়া কংগ্ৰেছৰ আমি আৰু আমাৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা গতিকে বিজুৱে আমাক আৰু অধিক জনাব বিজু গোটেই কথাখিনি আকৌ এবাৰ জানিম আপোনাৰ পৰা ৱাজিদ আলী চৌধুৰীক উপদলপতিৰ দায়িত্ব দিয়াৰ এটা প্ৰস্তুতি চলিছে বুলি কোৱা হৈছে তাৰ উপৰিও আমি ভৰত নৰহৰ কিছু খবৰো আমাৰ হাতত আহিছে আমি আটাইখিনি খবৰ জানিম হয় লোকসভা নিৰ্বাচনৰ পিছত যিখিনি আচলতে ডেভেলপ হৈ গৈছে প্ৰদেশ কংগ্ৰেছৰ ভিতৰচোৱাত আৰু কংগ্ৰেছৰ বিধায়িনী দলৰ উপদলপতি হিচাপে ৰকিবুল হুছেইনে কাৰ্যনিৰ্বাহ কৰিছিল কিন্তু লোকসভা নিৰ্বাচনত ধুবুৰী সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি তেওঁ জয়ী হৈ গৈছে বিপুল ভোটৰ ব্যৱধানত আৰু তেওঁ ইতিমধ্যে পদত্যাগ কৰিছে বিধায়ক হিচাপে আৰু উপদলপতি পদৰ পৰা পদত্যাগ কৰিছে সেই পদটোত স্থলাভিষিক্ত কৰাৰ বাবে ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বিৰোধী দলপতিৰ সৈতে আলোচনা কৰা হৈছে বুলি আমাৰ হাতত তথ্য আহিছে আৰু সেই হিচাপত তেওঁলোকে কাষো মীমাংসালৈকে আহিছে আৰু অহা কাইলৈ প্ৰদেশ কংগ্ৰেছৰ এটা সজাতি দল নতুন দিল্লীলৈ ৰাওনা হ'ব কংগ্ৰেছ হাইকমাণ্ডক সাক্ষাৎ কৰিব আৰু আমাৰ হাতত যিখিনি তথ্য আহিছে যে ৰকিবুল হুছেইনৰ সেই পদটো খালী হৈ থকা পদটো বিৰোধী উপদলপতি পদটোত জ্যেষ্ঠ কংগ্ৰেছী নেতা প্ৰাক্তন মন্ত্ৰী ৱাজিদ আলী চৌধুৰীক পাঁচবাৰৰ যি বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছে অসম বিধানসভাৰ মজিয়ালৈকে ৱাজিদ আলী চৌধুৰীক উপদলপতি পদটো দিয়াৰ বাবে চিন্তা চৰ্চা কৰা হৈছে আৰু প্ৰস্তুতি সম্পূৰ্ণ হৈছে নতুন দিল্লীলৈকে অহা কাইলৈ প্ৰদেশ কংগ্ৰেছৰ এটা টীম যাব আৰু তাতে চূড়ান্ত সিদ্ধান্ত হ'ব বুলি আমাৰ হাতত তথ্য আহিছে আনহাতে পাঁচবাৰৰ কংগ্ৰেছৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহক চিফ হুইপৰ দায়িত্বটো অৰ্পণ কৰা হ'ব বুলি আমাৰ হাতত তথ্য আছে ৱাজিদ আলী চৌধুৰী বৰ্তমান অসম বিধানসভাৰ কংগ্ৰেছ দলৰ চিফ হুইপ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে কিন্তু তেওঁক বিৰোধী উপদলপতি হিচাপে প্ৰক্ষেপ কৰাৰ পাছত খালী হ'বলগীয়া এই চিফ হুইপ পদটোত জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহক সেই পদটো স্থলাভিষিক্ত কৰা হ'ব বুলি আমাৰ হাতত তথ্য আহিছে ধন্যবাদ বিজু কুমাৰ ডেকা আৰু ইফালে দল শক্তিশালী কৰাৰ বাবে তৎপৰ AIDF কাইলৈ দিছপুৰত AIDFৰ কোৰ কমিটিৰ বৈঠক বদৰুদ্দিন আজমলৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক দলীয় পদবী সাল সলনিক লৈ হ'ব আলোচনা নতুনকৈ গঠন হ'ব AIDFৰ কেন্দ্ৰীয় কমিটি মঙলবাৰে অনুষ্ঠিত হ'ব AIDFৰ বৰ্ধিত কাৰ্যনিৰ্বাহক পুনৰ এবাৰ এইখিনিতে জনাইছোঁ যে দল শক্তিশালী কৰাৰ বাবে তৎপৰ AIDF কাইলৈ দিছপুৰত AIDFৰ কোৰ কমিটিৰ বৈঠক বদৰুদ্দিন আজমলৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক দলীয় পদবী সাল সলনিক লৈও আলোচনা হ'ব বুলি জানিব পৰা গৈছে নতুনকৈ গঠন হ'ব AIDFৰ কেন্দ্ৰীয় কমিটি মঙলবাৰে অনুষ্ঠিত হ'ব AIDFৰ বৰ্ধিত কাৰ্যনিৰ্বাহক নগাঁৱৰ খবৰ নগাঁও যুৱকৰ চুৰিকাঘাতত আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলা নগাঁৱৰ কচলু খোৱাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো ঘটনাত আহত হৈছে অঞ্জনা বৰা নামৰ এগৰাকী মহিলা স্থানীয় অপু বৰা নামৰ এজন যুৱকৰ বিৰুদ্ধে অভিযোগ উঠিছে অপু বৰাই চুৰিকাঘাত কৰিছে মহিলাগৰাকীক তেওঁ প্ৰতিবেশী মহিলাগৰাকীৰ প্ৰতিবেশীয়ে অপু বৰা যুৱকজনে পেটত চোকা অস্ত্ৰৰে আঘাত কৰে মহিলাগৰাকীক কিন্তু এতিয়ালৈকে কি কাৰণত তেওঁ আঘাত কৰিলে বা কি কাৰণত মহিলাগৰাকীক আক্ৰমণ কৰা হ'ল সেই কথা এতিয়ালৈকে পোহৰলৈ নাই অহা বৰ্তমান মহিলাগৰাকীক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু জানিব পৰা অনুসৰি এই ঘটনাটোৰ সময়ছোৱাত অৰ্থাৎ আক্ৰমণৰ সময়ত ঘৰত মহিলাগৰাকী অকলে আছিলে কিন্তু পোহৰলৈ এতিয়ালৈকে কাৰণ অহা নাই যুৱকজনৰ বিৰুদ্ধে আৰক্ষীক এজাহাৰ দাখিল কৰা হৈছে বৰ্তমান মহিলাগৰাকী চিকিৎসালয়ত ভৰ্তি হৈছে নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অঞ্জনা বৰা নামৰ মহিলাগৰাকীক চুৰিকাঘাতৰ ঘটনা সংঘটিত হৈছে প্ৰতিবেশী অপু বৰা নামৰ এজন যুৱকে চুৰিকাঘাত কৰিছে বৰ্তমান তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে নাম কি অঞ্জনা বৰা অঞ্জনা বৰা কোনে মাৰিছে ওচৰৰ ল'ৰাটোৱে কেতিয়া বোলা
জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা আছে ফোন যোগে সংযুক্ত হয়। নীলোৎপল, ঘটনাৰ সবিশেষ অকণমান জানিম, জানিব পৰা অনুসৰি প্ৰতিবেশীগৰাকীয়ে আক্ৰমণ কৰিলে বা কি কাৰণ হ'ব পাৰে, ঘৰুৱা কণ্ডল, পাৰিবাৰিক কিবা কাৰণ? নিশ্চয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই, কাৰণ পাপৰি কিন্তু যি ঘটনা সংঘটিত হৈছে নগাঁও চহৰৰ কচলুখোৱাত এগৰাকী অঞ্জনা বৰা নামৰ এগৰাকী মহিলাক ছুৰিকাঘাত কৰিছে, ছুৰি মাৰি হত্যাৰ চেষ্টা কৰিছিলে অপু বৰা নামৰ এগৰাকী যুৱকে। আৰু অপু বৰাৰ বিৰুদ্ধে মহিলাগৰাকীয়ে জনা মতে মহিলাগৰাকী যথেষ্ট বৰ্তমান সংকটজনক অৱস্থাত আছে, তেওঁ যথেষ্ট ৰক্তক্ষৰণ হৈছে। এই মহিলাগৰাকীক, যি অঞ্জনা বৰা নামৰ মহিলাগৰাকীক অপু বৰাই আজি ছুৰিকাঘাত কৰি হত্যাৰ চেষ্টা কৰে। আৰু কিয় এই মহিলাগৰাকীক টাৰ্গেট কৰি ল'লে সেই বিষয়ে কোনো ধৰণৰ কাৰণ জানিব পৰা হোৱা নাই। হয়তো কিবা পাৰিবাৰিক শত্ৰুতা আছিলে বা তেনে কোনো পূৰ্বে কিবা ঘটনা সংঘটিত হৈছিলে, কিন্তু তেওঁ যেতিয়া আৰক্ষীক ভালদৰে কথাসমূহ জনাব পাৰিব তেতিয়াহে সকলো কথা পোহৰলৈ আহিব। বৰ্তমান অপু বৰাক বিচাৰি আৰক্ষী অভিযান আৰম্ভ কৰিছে, কিন্তু নগাঁও চহৰৰ মাজমজিয়াত ফুট গধূলিতে যি ঘটনা সংঘটিত হৈছে কচলুখোৱাত এগৰাকী মহিলা অঞ্জনা বৰা নামৰ এগৰাকী মহিলা, অপু বৰাক আটক কৰিব পৰা হোৱা নাই? নিশ্চয় নাই, এতিয়ালৈকে বৰ্তমান পাপৰি অপু বৰাক আটক কৰিব পৰা হোৱা নাই। অপু বৰাক বিচাৰি বৰ্তমান নগাঁও সদৰ আৰক্ষীয়ে অভিযান চলাইছে। ঘটনাৰ সময়ত মহিলাগৰাকী অকলে আছিল নীলোৎপল, তেওঁৰ পৰিয়ালত কোন কোন আছিলে বা পৰৱৰ্তী সময়ত তেওঁলোকে গোটেই কথাখিনি জানিব পৰাৰ পিছত আৰক্ষীক এজাহাৰো দিছিলে? নিশ্চয় নিশ্চয়, ঘটনাৰ সময়ত প্ৰকৃতাৰ্থত তেওঁ অকলে আছিলে, তেওঁৰ পৰিয়ালত বৰ্তমান কোন কোন আছে সেই বিষয়ে জানিব পৰা হোৱা নাই, কাৰণ তেওঁৰ পৰিয়াল লোকসকল আহি আছে। কিন্তু তেওঁৰ ঘৰত অকলে থকা সুযোগ লৈ পেলাই অপু বৰাই আক্ৰমণ কৰিছিলে, কাৰণ মহিলাগৰাকী লগত যিহেতু কোনো পৰিয়ালৰ লোক নাছিলে, সেই সুযোগ লৈ অপু বৰাই গৈ পেলাই মহিলাগৰাকী প্ৰথমতে তৰ্কাতৰ্কি হয় আৰু তাৰপিছত ছুৰিৰে তেওঁ ছুৰিকাঘাত কৰি হত্যাৰ চেষ্টা কৰে। আৰু মহিলাগৰাকীয়ে তাৰপিছত এই ঘটনা সংঘটিত হৈছে, অপু বৰাই সেই স্থান ত্যাগ কৰি পলায়ন কৰে। আৰু বৰ্তমান নগাঁও সদৰ আৰক্ষী থানাৰ টাউন শাখাৰ যিসকল আৰক্ষী জোৱান আছে তেওঁলোকে বিচাৰি অপু বিচাৰি অভিযান আৰম্ভ কৰিছে আৰু গ্ৰেপ্তাৰ কৰা সকলো কথা পোহৰলৈ আহিব। ধন্যবাদ জনাইছো। বঙাইগাঁৱৰ খবৰ। বঙাইগাঁৱত বিদ্যুৎস্পৃষ্ট হৈ এজন শ্ৰমিকৰ মৃত্যু হৈছে। বিদ্যুৎ পৰিবাহী তাঁৰৰ কাম কৰি থাকোঁতে এই ঘটনাটো সংঘটিত হৈছে আৰু থিতাতে নিহত হৈছে মফিদুল আলী নামৰ এজন শ্ৰমিক। চহৰখনৰ নতুন পাৰাত 11 KV তাঁৰত কাম কৰি আছিল শ্ৰমিকজনে। তাঁৰত হঠাতে বিদ্যুৎ সৰবৰাহ হৈ অঘটনটো সংঘটিত হয়। ঘটনাত শক্তি বিভাগৰ চৰম গাফিলতিৰ অভিযোগ উত্থাপিত হৈছে। মানে এই যে AGM অফিচ আছে যে দলাইগাঁও, দলাইগাঁও AGM অফিচত কাম আছিলে, আগতে প্ৰগ্ৰাম আছিলে, আজি কৰিব আহিছোঁ। কৰোঁতে তাতে AGM ছাৰো আছিল, SDO ছাৰো আছিল, JE ছাৰো আছিল, ছাৰডাউন তেওঁলোকে লৈ দিছে, কিন্তু আমাৰ কাম প্ৰায় শেষে। লাষ্ট আমি পিন বেণ্ডিং কৰাৰ কাৰণে এক উঠাই দিয়া হ'ল, ই আগতে তাতে উঠিছিল, উঠাৰ পিছত লাষ্টত নামি আছে, আগৰ পিন বেণ্ডিং খুলি দিছে। লাষ্ট যেতিয়া উঠিলে সি তাতটো যেই ধৰছে, ধৰাৰ পিছত ই লাহে লাহে কপি আছিল। পিছত SDO ছাৰ ক'লোঁ, ছাৰ তাকতো লাইনত ফট কৰিল নেকি, এইখিনি যায় ছাৰে কণ্ট্ৰল ৰুমৰ ফেল দৌৰাল, আমাৰ ল'ৰা এটা আছিল সিও দৌৰাল, ইতিমধ্যে মানুহটো পৰি গ'ল, তাৰ আউট কৰা আছিল, আউট কৰা কাম শেষ পৰ্যায়, কিন্তু পিছত যে কি হ'ল আমি নিজে ধৰিব পৰা সেইটোতো আমি ক'ব নোৱাৰোঁ। আৰু আন এটা ব্ৰেকিং নিউজ, যে ৰাজ্যত উৎকট গৰমৰ ফলত আৰু এজন লোকৰ মৃত্যু হৈছে। এই যুৱকজন হৈছে তেজপুৰত, তেজপুৰতো উৎকট গৰমৰ ফলত এই যুৱকজনৰ মৃত্যু হৈছে। মৃত যুৱকজন বেচেৰিয়া ত্ৰিনয় নাথ বুলি জানিব পৰা গৈছে। 48 ঘণ্টাত উৎকট গৰমত এতিয়ালৈকে ৰাজ্যত 4 জনকৈ লোকৰ মৃত্যু হৈছে। আৰু শনিবাৰে উৎকট গৰমত 2 জনৰ মৃত্যু হৈছিল। শনিবাৰে ৰঙিয়া আৰু ৰহাত মৃত্যু হৈছিল 2 জনৰ। প্ৰচণ্ড গৰমত ৰহাত মৃত্যু হৈছিল এজন কণ্টেইনাৰ চালকৰ। ৰঙিয়াত পথাৰত কাম কৰি থাকোঁতে এজন লোক অসুস্থ হৈ পৰে। শুকুৰবাৰে গৰমৰ ফলতে যোৰহাটত এগৰাকী মহিলাৰ মৃত্যু হয়। তেওঁ এটি ৰোডৰ পথৰ কাষত ঢলি পৰে। জুলাইৰ অন্তত ৰাজ্যত এতিয়া প্ৰচণ্ড গ্ৰীষ্ম প্ৰৱাহ আৰু এতিয়ালৈকে এই 48 ঘণ্টাত 4 জনকৈ লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে। খবৰ অব্যাহত ৰাখিম সময়সমূহ বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টীল ন হেলোয়েন্স অলিম্পিকৰ খবৰ। পেৰিছ অলিম্পিকত উজ্বলি উঠিছে ভাৰতীয় অলিম্পিয়ান। ভাৰতৰ হৈ
হরিয়ানার শ্রুতর মনুবাকেরে আজুরি আনিলে প্রথমটো পদক আর প্যারিস অলিম্পিকত মহিলার 10 মিটার এয়ার পিস্তলত মনুয়ে লাভ করলে ব্রঞ্জৰ পদক ফাইনেলত 221.7 পয়েন্টৰে তৃতীয় স্থান দখল কৰিবলে সক্ষম হৈছে হরিয়ানার শ্রুতর মনুবাকে 10 মিটার এয়ার পিস্তলত ব্রঞ্জৰ পদক লাভ কৰাৰ পিছত অলিম্পিকৰ শ্বুটিংত পদক অর্জন কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা শ্বুটার ৰূপে অভিলেখ গঢ়িলে মনুবাকাৰে ইপিনে প্যারিস অলিম্পিকত ভাৰতে প্ৰথমটো পদক লাভ কৰাৰ পিছতে সোশ্যাল মিডিয়া যোগে শ্বুটার মনুবাকেৰক অভিনন্দন জনালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রধানমন্ত্রীর লগতে রাষ্ট্রপতি দ্রৌপদী মুর্মু গৃহমন্ত্রী অমিত শাহে অভিনন্দন জনালে শ্যুটার মনুবাকেরক অলিম্পিকত পদক অর্জনের পিছতে মনুবাকেরর ঘরত আনন্দর বন্যা হরিয়ানার শ্যুটার গড়াকির সফলতাত উৎফুল্লিত হয়ে পড়েছে সমগ্র দেশবাসী উল্লেখযোগ্য যে মনুবাকেরে ব্রঞ্জর পদক আজুরি অনার পিছতে অন্ত পড়িল অলিম্পিকর শ্যুটিংত 12 বছরে ভারতে পদকর বাবে করা অপেক্ষা এতিয়া উৎফুল্লিত হৈ পৰিছে দেশবাসী অলিম্পিকত পদক দখলৰ পিছতে তেওঁৰ পৰিয়ালবৰ্গ উৎফুল্লিত হৈ পৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু টুইট কৰিছে ইয়াত দেখিবলৈ পোৱা গৈছে মিঠাই বিতৰণ কৰা হৈছে পিতৃয়ে কৈছে যেতিয়াই জীয়ৰী বা নিজৰ সন্তান যেতিয়া নেশ্যনেল খেলিবলৈ আৰম্ভ কৰে তেতিয়াৰ পৰা তেওঁ দেশৰ বাবে হৈ পৰে বা দেশক অৰ্পণ কৰা হয় পেরিসত পদকর খাতা খুলিলে ভারতে শুটিংত ব্রঞ্জর পদক দখল মনু ফাকিরর প্যারিস অলিম্পিকত ভারতর হয় প্রথমটো পদক দখল মনু ফাকিরর দশ মিটার এয়ার পিস্তল ইভেন্টত 221.7 পয়েন্টেরে ব্রঞ্জর পদক আজুরি আনিলে হরিয়ানার মনুয়ে 12 সংখ্যক শ্যুটর শেষত 0.1 পয়েন্টর ব্যবধানত দ্বিতীয় স্থানত আছিল মনু কিন্তু 22 সংখ্যক শ্যুটর পাছত দক্ষিণ কোরিয়ার 2 প্রতিযোগীয়ে পাস পেলালে মনুক বক্সিং আর মল্লযুদ্ধর বাবে বিখ্যাত হরিয়ানার কন্যা মনু শৈশবরে পৰা আছিল ব্যতিক্রম স্কেটিং আৰু টেনিছেৰে খেলুৱৈ জীৱন আৰম্ভ কৰা মনুৱে 14 বছৰ বয়সত তুলি লৈছিল পিষ্টল তেতিয়াৰে পৰা পিছলৈ উভতি চাব লগা হোৱা নাই মনুৱে 2018 কমনৱেলথ গেমছ আৰু 2022 এছিয়ান গেমছত সোণৰ পদক জয় কৰা মনুৱে দেওবাৰে লাভ কৰিলে ঈৰ্ষণীয় সফলতা গোল্ড মেডেল কি আশ থি লেকিন খুশ হু ব্ৰঞ্জ আয়া হে তো আগে দো ওর গেম হে কিয়া উম্মীদ রহেগি उनसे गोल्ड मेडल की उम्मीद है मनु बहुत मिलनसार बच्ची है बहुत अच्छा व्यवहार करती है बड़ों की इज्जत करती है छोटों से प्यार करती है টকিঅ' অলিম্পিকৰ পৰা খালী হাতে উভতি অহা মনুৱে পেৰিছত দখল কৰিলে অলিম্পিকৰ পদক মনুৰ সফলতা টিভিৰ পৰ্দাত দেখাৰ পাছতে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল হৰিয়ানাৰ ঝাঝৰ জিলাৰ গৰিয়া গাঁৱত মনুৰ অলিম্পিক পদকৰ সমস্ত কৃতিত্ব যশপাল ৰাণাক দিলে পৰিয়ালৰ লোকে आज मैं बहुत खुश हूँ और बेटी तो एक बार नेशनल खेलने लग जाए उसके ऊपर खेलने जाए तो देश की बेटी हो जाती है मेरी बेटी नहीं होती है देश की बेटी है और वो जुझारू है बहुत अच्छा करती है बहुत कोशिश करती है अपने गेम को परफेक्ट करने की कोशिश करती है প্ৰখ্যাত শ্বুটাৰ যশপাল ৰাণাৰ যোগ্য শিক্ষাৰ বলতেই প্ৰথমগৰাকী মহিলা এথলিট হিচাপে শ্বুটিঙত পদক দখল কৰিলে মনু ভাকেৰে নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আৰু পদক দখলৰ পিছতে উৎফুল্লিত শ্বুটাৰ মনুবাকে ভাৰত চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰিছে অলিম্পিক পদক বিজয়ী মনুৱে তেওঁ টুইট কৰিছে আৰু সেইমতে তেওঁ জনাইছে লগতে আমি কৈছোঁ যে প্ৰধানমন্ত্ৰীগৰাকীয়েও যিহেতু তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছে তেওঁৰ সৈতে কথা পাতিছে গতিকে যথেষ্ট উৎফুল্লিত মনু Yes, it has sunk in now because I have a match to shoot tomorrow. But the feeling is surreal. I feel so good. I feel really happy that I could win this medal for all of us. And this is coming home after so long, so many years it's been for shooting in the like winning a medal
podium finish and all. So I'm so happy that it's coming home with me, and maybe many more will come in the following days, maybe in shooting or other sports, but many more. Yeah, I can try. I will definitely try my best, but you never know like what the outcome shall be. So I realize that it probably gives confidence. Even if I have heard about somebody like winning a medal on day one, I would be energized too. I would be also confident, okay, I need to like, you know, push myself. I need to try my best, give my best efforts. So I'm grateful that I could do it for anyone who feels that way. But আর অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পিছতে মনু ভাকেৰক ফোন যোগে অভিনন্দন জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। হেল্ল' নমস্তে ছাৰ। মনু নমস্তে, খুব খুব অভিনন্দন আপকো, বহুত বহুত বধাই। বহুত বহুত শুক্ৰিয়া ছাৰ, আপ কেছে হে? মই বহুত খুশি হৈছো আপকো, ইয়ে তোমাৰি সফলতা কা খবৰ শুনলে কে বাদ। আৰু উৎসাহ আৰু আনন্দ হ'ল। जी अच्छा कर रहे हैं हमारे खिलाड़ी यहाँ पे। अभी आप स्वयं को वैसे पॉइंट वन से आप सिल्वर आपका रह गया जी, लेकिन उसके बावजूद भी आपने देश का नाम रोशन किया। आपको दो प्रकार की क्रेडिट मिल रही है। एक तो आप कहाँ से पदक लाई, लेकिन भारत की पहली महिला है जो इस खेल में मेडल लेके आई हो। जी सर, हाँ जी, शुक्रिया सर, मेरी तरफ से बहुत बहुत बधाई है। देखिए टोक्यो ओलंपिक्स में राइफल ने तेरे साथ दगा कर दिया। हाँ जी, लेकिन इस बार तुमने सारी कमियों को पूरा कर दिया। बिल्कुल सर, अभी और भी मैचेस हैं आगे, तो उनमें भी उम्मीद रहेगी कि अच्छा करूँ मैं। मुझे पक्का विश्वास है आगे की मैचेस भी बहुत अच्छा करोगी आप, क्योंकि ये बिगिनिंग इतना अच्छा है, उसके कारण तुम्हारा उत्साह भी बढ़ेगा, आत्मविश्वास भी बढ़ेगा। जी सर, और देश को भी उसका लाभ होगा। बिल्कुल सर, बाकी सब साथी एकदम प्रसन्न है, व्यवस्थाएं ठीक है सर वहाँ? सब बहुत खुश हैं सर, और अभी नमस्ते भी कह रहे हैं आपको। हमने भी कोशिश की है कि वहाँ इतना ज्यादा सुविधाएं मिले सब हमारे खिलाड़ियों को, खेल की दृष्टि से जो कंफर्ट चाहिए सर देने का प्रयास तो किया है। अच्छा सर, अभी तो सब कुछ है हमारे पास, तो सारे प्रयास सफल रहे आपके, मुझे लगता है सब इजी है। आप लोगों की मेहनत रंग लाने वाली है। बिल्कुल बिल्कुल, चलिए घर पर बात हुई है रामकृष्ण जी से? अभी तो नहीं हुई सर, शाम को घर जाके करूंगी, जब रूम पे जाएंगे तब बात होगी घर पे। हाँ जी, हमारे पापा को बहुत खुशी होगी क्योंकि उन्होंने तुम्हें बहुत प्रोत्साहित किया है। बिल्कुल, माँ भी और पिताजी भी और भाई भी। जी, चलिए मेरी तरफ से बहुत बहुत आशीर्वाद है। बहुत बहुत शुक्रिया सर। थैंक यू। जी नमस्ते सर। আৰু সেয়া আছিলে প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে তেওঁ বাৰ্তালাপ। ইফালে মনু ভাকেৰৰ প্ৰশিক্ষক যশপাল ৰাণাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আই এম ৰিয়েলি হেপী দেট মনুনে জো ইতনি মেহনত কি থি পিছলে কই সালো সে আৰু লাষ্ট কেক সালো মে তো বিলকুল জেছে ৰবট কি তৰহ উছনে কাম কিয়া, তো খুশি কি বাত হে কি দেশ কে লিয়ে পহলা মেডেল খিলানে ৱালি মনু হে আৰু মেৰে লিয়ে সবসে প্রাউড মোমেন্ট হে। भी कहते हैं कि इतने साल से हमेशा एक सवाल उठता था कि शूटर्स दो ओलंपिक से मेडल नहीं लाए, ये सवाल उठता था। अब लगता है कि दरवाजे पे लात मार दी गई, फ्लड गेट्स हैव ओपन्ड एंड नाउ इन शूटिंग मेडल्स आर गोना पोर। डेफिनेटली आई थिंक अगर एक आइस को तोड़ने के लिए एक क्रैक तो चाहिए होता है, तो वो हमने कर दिया, मनु ने कर दिया है। प्रेशर ऑन अदर पीपल एंड अदर शूटर और अदर प्लेयर्स ऑल्सो विल बी लिटिल लेसर, बट ये बोलने वाली बात होती है जो वहाँ पर लेन पर खड़ा होता है, जब वो स्टार्ट कर रहा होता है उसका जो प्रेशर लेवल होता है वो उसी को पता होता है। कल मनु का मैच है, तो कल के मैच के लिए अब ये तो नहीं बोल सकते कि हम उसका प्रेशर कम हो जाएगा या फिर वो ईज पे होगी, नहीं, सी हैज़ टू बी ऑन टोज एंड सी हैज़ टू गिव हर 100%, मे बी नाउ मोर देन 100%। प्रथम तो पदक जयक लो उत्फुल्लित आई एस ए सदस्य नीता अम्बानी।
এক্স যুগে মনু বাকেরক অভিনন্দন জানালে নিজা আম্বানীয়ে তেওঁর পোস্টটো দেখুৱাইছো ভাৰতৰ বাবে ই এক ঐতিহাসিক মুহূৰ্ত আখ্যা দিলে নিজা আম্বানীয়ে মনুৰ সফলতাই নৱপ্ৰজন্মক উৎসাহিত কৰিব বুলি আশাবাদী ভাৰতক লৈ অধিক আশাবাদী নিজা আম্বানী আৰু খুব সুন্দৰকৈ তেওঁ এটা পোষ্ট কৰিছে আৰু লগতে তেওঁ উৎফুল্লিত হৈ পৰিছে এক কিছু তেনেকুৱা ধৰণে তেওঁলোকে আচলতে উদযাপন কৰাও দেখিবলৈ পোৱা গৈছে আৰু ইফালে পুৰীৰ সাগৰৰ তীৰত বলুকা ভাস্কৰ্যৰে মনু ভাকেৰলৈ অভিনন্দন জ্ঞাপন কৰা হৈছে আজ जो मनु जी ने जो पहला मेडल हमारा देश के लिए विन किए हैं और वो राइफल्स में विन किए हैं इसलिए हम लोग ने 10 फीट लॉन्ग एक सैंड का राइफल्स क्रिएट किए हैं उसके साथ मनु जी का भी स्कल्पचर्स क्रिएट किए हैं उनको अभिनंदन देने के लिए बधाई देने के लिए ये देश के लिए बहुत बड़ा गौरव है गौरव का दिन है जो पेरिस ओलंपिक का शुरुआत उनने मेडल से किया है और उनको अभिनंदन देने के लिए ये 10 फीट लॉन्ग का स्कल्पचर्स क्रिएट किया गया है जय हो मनु जी इसमें मैसेज है ये जय से शुरू हुआ है जय जयकार और हम यहाँ पर पूरी जगन्नाथ धाम पुरी से उनको बहुत बहुत अभिनंदन और महाप्रभु जगन्नाथ जी को प्रे करते हैं कि हर कोई जो खिलाड़ी वहाँ पहुँचे हुए हैं हमारा देश के लिए और गौरव लाए ये महाप्रभु जगन्नाथ जी को हमारा प्रार्थना है পেৰিছ অলিম্পিকলৈ যোৱাৰ পূৰ্বে ভাৰতীয় অলিম্পিয়ানৰ সৈতে মত বিনিময় কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু সেই অনুষ্ঠানতে নিজৰ মনৰ কথা ব্যক্ত কৰিছিল অলিম্পিক পদক বিজয়ী শ্বুটাৰ মনু ভাকেৰে नमस्ते सर मेरा नाम मनु भाकर है मैं शूटिंग में ही अभी दूसरा ओलंपिक मेरी इंडिया को रिप्रेजेंट करूंगी 2018 में जो फर्स्ट एडिशन था खेलो इंडिया स्कूल गेम्स का उसमें मैंने नेशनल रिकॉर्ड के साथ गोल्ड मेडल जीता था और वहीं से उसके बाद मैं टॉप्स के कोर ग्रुप में आ गई थी और तब से बस ये था कि इंडिया की जर्सी चाहिए और इंडिया के लिए खेलना है और खेलो इंडिया एक ऐसा प्लेटफॉर्म था जो बहुत सारे लोगों को उसने एक मार्गदर्शन दिया है और आई थिंक वहाँ से काफ़ी सारे एथलीट्स ऐसे हैं जो आज मैं अपनी टीम में देखती हूँ मेरे साथ भी खेलते हैं और मेरे से जूनियर भी हैं जो खेलो इंडिया से आए हैं और उसकी एक बड़ी स्टेप होती है टॉप्स जो मुझे 2018 से ही उसका सपोर्ट मिला है और मैं बहुत ही शुक्रगुजार हूँ कि इनकी सपोर्ट की वजह से जो एक खिलाड़ी की छोटी छोटी समस्याएं होती हैं वो उनका हल निकाल देते हैं तो आई थिंक बहुत मेजर रोल प्ले किया है मेरे लिए तो खेलो इंडिया ने और टॉप्स ने सो जी सर जो आज मैं यहाँ हूँ मैं उसके काफ़ी हद तक उसका सहारा रहा है to my tongue still